নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দা প্রাইম টাইম শো প্রথমে তিনিচুকীয়াৰ এটা ঘটনা লৈ আহিছো তিনিচুকীয়াত এটা পৰিয়াল চৰম অমানৱীয় এক পৰিস্থিতিৰ সন্মুখীন হবলগীয়া হৈছে তিনিচুকীয়াৰ এই ঘটনাই এটা যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কৰোনা ভাইৰাছত আক্ৰান্ত হৈ এগৰাকী ব্যক্তিয়ে মৃত্যু কাকোৱালি ললে তেওঁৰ ঘৰত পত্নী আৰু দুই কন্যা কৰোনাত মৃত লোকজনৰ সৎকাৰক লৈ কৰা হ'ল দৰদাম আপুনি কল্পনা কৰি চাওক আপুনি ভাবি চাওক এফালে যদি স্বাস্থ্যমন্ত্ৰীয়ে দাবী কৰিছে যে সকলোখিনি নিয়াৰিকৈ হৈ আছে কোভিড কেয়াৰৰ নামত বা কোভিড কেয়াৰ চেণ্টাৰত সা সুবিধাৰ নামত যথেষ্টখিনি একাংশই যদি এফালে কৰিছে কিন্তু আন একাংশই আচলতে এই ধৰণে সুযোগ লৈছে নেকি কিয়নো মৃতদেহ সৎকাৰৰ নামত এই ধৰণৰ দৰদামৰ ঘটনাই কিন্তু বাৰুকৈ কেতবোৰ প্ৰশ্নৰ সৃষ্টি কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে ধ্যান দিছেনে এতিয়া ঘটনালৈ আহিছো কৰোনা ভাইৰাছত মৃত্যু কাকোৱালি ললে এগৰাকী ব্যক্তিয়ে পৌৰসভাৰ বিষয়াক এতিয়ালৈকে 15,000 টকাৰ উৎকোচ লোকজনৰ মৃত্যুৰ পাছতে অসহায় হৈ পৰিছে পৰিয়ালটো কিয়নো দাবী কৰা হৈছে পৰিয়ালটোৰ পৰা 15,000 টকা পৌৰসভাক ব্যৱস্থা ল'বলৈ জনাইছিল কাটৰ অনুৰোধ জীয়ৰীয়ে ছোৱালীয়ে সেই ব্যক্তিগৰাকীৰ মৃত ব্যক্তিগৰাকীৰ দুগৰাকীকৈ ছোৱালী বুলি জানিব পৰা গৈছে সেই দুয়োগৰাকী ছোৱালীয়ে যথেষ্ট অনুৰোধ কৰিছিল যে আমি এই ধৰণে টকা দিব নোৱাৰোঁ কিন্তু তেওঁলোকক বাৰম্বাৰ ওলোটাকৈ কেতবোৰ কথা কোৱা হ'ল আনকি যি বিষয়া আছে বা যি সংশ্লিষ্ট লোক আছে বিভাগৰ ফালৰ পৰা যিয়ে এইখিনি কাম আচলতে কৰিব লাগে তেওঁলোকৰো দাবী যে চৰকাৰে তেওঁলোকক টকা নিদিয়ে তেওঁলোকে এতিয়া সেইবাবে হয়তো তেওঁলোকৰ মাজৰ কোনোবা এগৰাকীয়ে টকা খুজিছেগৈ ভিডিঅ'টো মই আপোনালোকক লৈ আপোনালোকৰ ওচৰলৈ লৈ আহিম শুকুৰবাৰে আচলতে মৃত্যু কাকোৱালি লৈছে কৰোনাত আক্ৰান্ত জান্তি ডে নামৰ ব্যক্তিগৰাকী আৰু তাৰ পিছত যি দৰদাম চলিছিল 15,000 টকাৰ বাবদ যি দৰদাম চলিছিল এই 15,000 টকাৰ বাবদহে মৃতদেহ সৎকাৰৰ বাবে আগবাঢ়িব বিষয়া বা তাত সংশ্লিষ্ট সেই লোকসকল এই ধৰণৰ ঘটনাই আচলতে কি সূচাইছে প্ৰথমে এই অডিঅ' ক্লিপ যি আমাৰ হাতত পৰিছে এই অডিঅ' ক্লিপ আপোনালোকে শুনক গাৰ্জিয়ান নাই আমাৰ সব দূৰত আছে বাপাই আছিল আমাৰ গাৰ্জিয়ান মোৰ ভনী এটা সৰু আৰু মা মানে আমাৰ মোটা মানুহ কোনো নাই ঘৰত ওচৰ পাজৰ মানুহ নাই নাই সব দূৰত দূৰত আছে এতিয়া ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট আহিবলৈ মানা নাই সেইকাৰণে কোনোবা বডিটো বা দি দিছে কিন্তু কোনোবা মালিক বা নিজৰ গাৰ্জিয়ান কোনোবা নাথাকিলে এনেকুৱা নিদিয়ে এইটো বডিটো বা দিছে বডিটো আহি পাই যাব এতিয়া তাৰপিছত আমি কি কৰিম এতিয়া নিজে ভাবিব আপোনালোকে আপোনালোকে বডিটো শ্মশানত লৈ কিনে জ্বলাই দিয়ক না স্যার আমি কি কৰিম এতিয়া আমাক কোনে উঠাব বডি চিতাত কোনে উঠাব উঠাব লাগিব না কোনে উঠাব এইটো আমাৰ কোনো ৰকম মানুহ আমিতো অফিচাৰ মানুহ আমিতো চাকৰি কৰো আপোনালোকে আপুনি একবাৰ স্যার আমাৰ স্যাৰৰ লগত কথা পাতক হেল্ল' হেল্ল' স্যার দেখক না স্যার আমাৰ কোনো নাই মতা মানুহ আমি এটা আমাৰ মই আছো আৰু মোৰ ভনী এটা আছে সৰু মা আছে বা স্যার কোনো নাই কি কৰিম মানে এতিয়া আপোনালোকেতো সেই আপোনাৰ লগত যে ল'ৰাটো আছে আমাকেতো বদনাম কৰিলে পইচা লাগে বুলি আৰে পইচাটো মই কৈছিলো ডাইৰেক্টলি মানুহ এনেকুৱা আছে কৰিব তাক ডাইৰেক্টলি তেওঁলোক পইচা দিব আপোনালোকে কিবা এটা কৰি দিয়ক না স্যার প্লিজ আমি কি কৰিম মানে আমি বুজিয়ে পোৱা নাই আমাৰ ঘৰত ল'ৰা মানুহে নাই আমিতো কৰিব নোৱাৰিছো দেই মই আপোনালোকে যি কৰিব কৰো আমি কৰিব নোৱাৰিম দেই হা আপোনাক মাতি দিম আমি ধৰি লৈ আহিম ঘৰৰ পৰা হেল্ল' অঁ ছাৰ মোক মিউনিচিপালিটিৰ অফিচৰ পৰা নম্বৰটো দিলে আপোনাৰ হয় হয় কওকচোন অঁ আপোনাৰ কিবা বোলে লাষ্টটো আনিলে বোলে আপোনালোকে বোলে কিবা ল'ৰা দিলে বোলে পইচা লাগে বোলে হয় তাৰমানে এইবিলাক প্ৰফেচনেল প্ৰফেচনেল হয় হা যদি এনেকুৱা কৰে এইবিলাক কেছত যিবিলাক এক্সপায়াৰ হয় সিহঁতেতো ফ্ৰীত নকৰিব মই মানে জাষ্ট মানুহকেইজনক দি কৈহে দিব পাৰিম আৰু আপোনাক কিমান কিমান দিব লাগিব এইটো সেইটোতো উপায় নোহোৱা হৈছে না সিচুৱেচন এনেকুৱা মই কি কৰো মানে এনেকুৱা ধৰ্ম সংকট মানে আচ্ছা ঠিক আছে স্যার হব
আসিল কথোপকথন এফালে হেয়া পৌৰ সভাৰ কোনোবা ব্যক্তি বুলি জানিব পৰা গৈছে আৰু আনহাতে সেই পৰিয়ালটোৰ এগৰাকী ছোৱালী যিগৰাকীয়ে কৈছে যে দেউতাক যিহেতু ঢুকাইছে তেওঁলোকে আৰু যিহেতু কভিড আক্ৰান্ত হৈছিল পিতৃ কভিড ব্যক্তি এগৰাকী আক্ৰান্ত ব্যক্তি এগৰাকীৰ মৃত্যু হোৱাৰ লগে লগে তাত এটা বিহিত ব্যৱস্থাৰ মাজেৰে আচলতে সৎকাৰৰ ব্যৱস্থা কৰা হয় সেয়া কেতিয়াবা প্ৰশাসনে দায়িত্ব লয় বা সেয়া নিৰ্দিষ্ট এটা পদ্ধতি আছে কিন্তু সেই পদ্ধতিৰ বিপৰীতে আচলতে কোৱা হৈছে তেওঁলোকক পৰিয়ালটোক এইধৰণে কোৱা হ'ল যে তেওঁলোকে কোনেও তেওঁলোকৰ সেই মৃতদেহ নুচুবগৈ আৰু বিশেষ ব্যৱস্থা এটা কৰিব লাগিব কোনে তুলিব কোনে দাঙিব তাৰ বাবে 15,000 টকা দিব লাগিব এতিয়া আপুনিয়ে ভাবি চাওক ক'ৰবাত আচলতে এনেকুৱা হ'ব লাগে নেকি আমি এই ঘটনা পোহৰলৈ আনিছোঁ এতিয়া স্বাস্থ্য বিভাগৰ তৰফৰ